মোৰ ইউটিউব চেনেলৰ পৰা যিকোনো নতুন ভিডিঅ' আপডেট পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নমস্কাৰ বন্ধু বান্ধৱসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ADRE কনচেপ্টত পুনৰবাৰ স্বাগতম জনালোঁ। বন্ধু বান্ধৱসকল, আপোনালোকক মই আজি এই ভিডিঅ'ৰ জৰিয়তে ক'ম যিবিলাকৰ ঘৰৰ কম্পিউটাৰ নাই তেওঁলোকে ঘৰতে থাকি কেনেকুৱা কম্পিউটাৰ টাইপিং স্পীডটো বঢ়াব পাৰি বা টাইপিং টেষ্টটো কেনেকুৱা প্ৰেক্টিছ কৰিব পাৰি। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাব, তেতিয়া আপোনালোকে আটাইখিনি গম পাব আৰু আপোনালোকে ঘৰতে থাকি কম্পিউটাৰ বা লেপটপ নাথাকৈ অকল কীবৰ্ড ইউজ কৰি আপোনালোকে ঘৰতে কেনেকুৱা স্পীডটো বঢ়াব পাৰি, তাৰ কাৰণে আপোনালোকে কি এপছ ইউজ কৰিব আৰু কেনেকুৱা কি কৰিব সেইখিনি আটাইখিনি আমি এই ভিডিঅ'ৰ জৰিয়তে জানিম। গতিকে যিবিলাকে মোৰ চেনেল নতুনকৈ আহিছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে তেনেকুৱা মোৰ পৰা তেনেকৈ নতুন ভিডিঅ' পাই থাকে। আপোনালোকে বহুতে কম্পিউটাৰত কি কৰিব, কম্পিউটাৰ স্পীডটো নাজানে। স্পীডটো নজনাৰ কাৰণে কি হয়, আপোনালোকৰ কম্পিউটাৰ টাইপিং স্পীডটো নহয়। যেনেবা আপোনালোকৰ এইবিলাকৰ কীবৰ্ডত দিয়া থাকে ন, এইটো এফত যে এনেকুৱা ফুট থাকে, কিয় থাকে বা জেড কিয় থাকে, সেইবিলাকৰ কম্পিউটাৰ এটা স্পীডৰ এটা ক'ড কেনেকুৱা স্পীডৰ কম্পিউটাৰ আপোনাৰ কীবৰ্ডত কেনেকুৱা কি হয়, কেনেকুৱা ক'ড কি বহাম আমি, সেইটো হ'ল পজিশ্যনটো ক'ড কি ল'ম, সেইবিলাকৰ কাৰণে দিয়া থাকে। গতিকে মই আজি বাৰু সেইটো নকওঁ বাৰু, কেনেকুৱা কি কীবৰ্ডটো ক'ড কি ইউজ কৰিব পাৰে। গতিকে আপোনালোকক মই ক'ম যে যিবিলাকৰ ঘৰৰ কম্পিউটাৰ বা লেপটপ নাথাকে তেওঁলোকে কেনেকৈ ঘৰতে থাকি কীবৰ্ডৰ সহায়ত ঘৰতে কম্পিউটাৰ টাইপিং টেষ্টটো প্ৰেক্টিছ কৰিব পাৰি। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব। মই আপোনালোকক ষ্টেপ বাই ষ্টেপ কৈ আছোঁ। গতিকে আপোনালোকক এইটোৰ কাৰণে কি লাগিব, আপোনালোকক এইটো মোবাইল ষ্টেণ্ড দেখিছে, মোবাইল ষ্টেণ্ড থাকিলে বেছি সুবিধা হয়, কাৰণ এইটো মোবাইল ষ্টেণ্ডটো ৰাখি কিনে আপোনালোকে ইয়াত মোবাইল থৈ আপোনালোকে প্ৰেক্টিছ কৰিব পাৰিব। কিন্তু যিবিলাকৰ মোবাইল ষ্টেণ্ডটো নাই, এইটো মোবাইল ষ্টেণ্ড ৰখা যিবিলাকৰ নাই, মোবাইল ষ্টেণ্ড নাথাকিলে একো অসুবিধা নাই বাৰু, কিন্তু থাকিলে বেছি সুবিধা হয়। নাথাকিলে একো নাই, মোবাইলটো ক'ৰবাত ৰাখিও টাইপিং স্পীড কৰিব পাৰি বা টাইপিং প্ৰেক্টিছ কৰিব পাৰি। তেনেকৈ ইয়াৰ লগত আপোনালোকক এটা বস্তু লাগিব, সেইটো হ'ল আপোনালোকৰ OTG কেবল। OTG কেবল কিয় লাগে মই আপোনালোকক কৈ আছোঁ, OTG কেবল কিয় দৰকাৰ হয়। OTG কেবলটো এইকাৰণে দৰকাৰ হয়, কাৰণ আপোনালোকৰ ঘৰত যিহেতু যিবিলাকৰ ঘৰৰ কম্পিউটাৰ বা লেপটপ নাথাকে, সিহঁতে অকল কেনেকুৱা টাইপিং স্পীড বঢ়াব পাৰি বা টাইপিং প্ৰেক্টিছ কেনেকৈ কৰিব পাৰি, সেইকাৰণে আপোনালোকক মই যি কৈছিলোঁ এইটো কথা কৈছিলোঁ যে OTG কেবলটো কিয় দৰকাৰ। OTG কেবলটো আপোনালোকে এই মোবাইলত লৈ ল'ব। এইটো হ'ল মোবাইলটো ফিট কৰাৰ কাৰণে OTG কেবলটো লাগে। এইটো মই মোবাইলত ফিট কৰি ল'লোঁ OTG কেবলটো। এতিয়া আপোনালোকক অকল কি দৰকাৰ, আপোনালোকক কীবৰ্ড দৰকাৰ, কাৰণ লেপটপ বা কম্পিউটাৰ কিনিবলৈ গ'লে বহুত টকা খৰচ হয়, কিন্তু কীবৰ্ড এখন কিনিবলৈ যাওঁতে আপোনালোকৰ ইমান খৰচ নহ'ব। গতিকে আপোনালোকে কীবৰ্ড কিনি ল'ব, কম দামতে পাব, আপোনালোকে 150-200 কীবৰ্ড পাই যাব। গতিকে যেতিয়া আপোনালোকে কীবৰ্ড কিনিব, কীবৰ্ডৰো বেলেগ ভাগ আছে, দামী কম দামীও আছে। গতিকে আপোনালোকৰ প্ৰেক্টিছ কৰাৰ কাৰণে ইমান দামী নালাগে, আপোনালোকৰ 200-150 তেনেকুৱাৰ ভিতৰতে পাই যাব, বা 300 বা 250 তেনেকুৱাত পাই যাব। গতিকে আপোনালোকৰ কাৰণে যেতিয়া আপোনালোকে OTG কেবলটো ফিট কৰি ল'ব, তাৰপিছত আপোনালোকে কি কৰিব, এইটো যিটো কীবৰ্ডৰ তাঁৰ আছে, কীবৰ্ডৰ USB ক'ডটো আপোনালোকে এইটো যে OTG ক'ড যে লগাইছিলে এইটো কেবলটো, সেই কেবলত আপোনালোকে কি কৰি দিব, ফিট কৰি দিব। এতিয়া মই এইটো ফিট কৰি ল'লোঁ। এতিয়া ফিট কৰি লোৱাৰ পিছত আপোনালোকে এই মোবাইলটো কি কৰিব, আপোনালোকৰ যিটো মোবাইলত ষ্টেণ্ড আছে সেই ষ্টেণ্ডত ভৰাই ল'ব। যিবিলাকৰ যদি ষ্টেণ্ড নাথাকে একো নাই, এনেকুৱা ক'ৰবাত বস্তু ৰাখিও কম্পিউটাৰ চাই আপোনালোকে টাইপিং প্ৰেক্টিছ কৰিব পাৰিব। কিন্তু এতিয়া ডাঙৰ কুৱেশ্যনটো এইটোৱে যে আপোনালোকে যে টাইপিং টেষ্ট কৰিব, টাইপিং টেষ্ট কৰাৰ কাৰণে মোবাইলত কিছুমান এপছ থাকে, সেই এপছত আপোনালোকে গৈহে টাইপিং প্ৰেক্টিছ কৰাৰ কাৰণে সুবিধা হয়। গতিকে সেই এপছ কেইটাও কৈ যাম আপোনালোকে মোৰ ভিডিঅ'টো চাই যাব, তেতিয়া আপোনালোকে আটাইখিনি কথা গম পাব যে কেনেকুৱা টাইপিং কৰিব। একেবাৰে আপোনালোকে কম্পিউটাৰ যেনেকুৱা টাইপিং কৰে বা লেপটপ যেনেকুৱা টাইপিং কৰে তেনেকুৱাই প্ৰায় একে। আৰু আপোনালোকে যিবিলাকৰ নাজানে, একেবাৰে টাইপিং কৰিব নাজানে, যিবিলাক কীবৰ্ড চলাব নাজানে, তেওঁলোকেও গোটেইখিনি ভালদৰে জানিব পাৰিব গোটেই ভিডিঅ'ৰ জৰিয়তে। আপোনালোকৰ বেছিকৰ পৰা পুৰা হাই লেভেললৈকে আপোনালোকে টাইপিং টেষ্ট কৰিব পাৰিব ইয়াতে, বা টাইপিং স্পীডটো বঢ়াই ল'ব পাৰিব। গতিকে আপোনালোকে ভিডিঅ'টো চাই গৈ থাকিব, তেতিয়া গম পাব। আমাৰ এতিয়া ৰেডি হৈ গ'ল, আমি ফিট কৰি ল'লোঁ। এইটো আমি মোবাইল ষ্টেণ্ডত আমাৰ মোবাইলটো
কি কৰি ল'লোঁ আমি ফিট কৰি ল'লোঁ এতিয়া ফিট কৰি ল'লোঁ এইটো কিবৰ্ডো ফিট হৈ গ'ল এতিয়া এপছটো কি সেই এপছটো কি য'ত আমি টাইপিং প্ৰেক্টিচ কৰিম গতিকে আপোনালোকে কি কৰিব এতিয়া কিন্তু আপোনালোকে যে এইটো যে মোবাইলটো যে ইয়াত ফিটিং কৰিলে কিন্তু আপোনালোকে মোবাইলত ইমান সহজত মানে কি কৰিব নোৱাৰিব যেতিয়া ফিট কৰাৰ পিছত কিছুমানৰ মানে কেতিয়াবা টাইপিং অপশ্যন আহে বা কিছুমানৰ নাহে তেনেকুৱা এটা অপশ্যন আহিব যে কনফিগাৰেশ্যন ফিজিকেল কিবৰ্ড টু টেপ টু চিলেক্ট লেংগুৱেজ এনেকুৱা লেংগুৱেজো চিলেক্ট কৰিব পাৰে আপোনালোকে গতিকে এতিয়া কি কৰিব আপোনালোকে এতিয়া কিবৰ্ডৰ জৰিয়তে আপোনালোকে এইটোত কণ্ট্ৰল কৰিব লাগিব এতিয়া মোবাইলৰ এতিয়া কণ্ট্ৰলটো নাই মোবাইলত আপোনালোকে টাইপ কৰিব নোৱাৰে মোবাইলত ডাইৰেক্ট টাইপ কৰিব নোৱাৰে গতিকে ইয়াতে আমি এইটো মই আপোনালোকে টাইপিং টেষ্ট বুলি এটা কি আছে এটা আপোনালোকে ইয়াতে ক্লিক কৰি দিব টাইপিং টেষ্ট বুলি আহিব বা টাইপিং টেষ্ট বুলি লিখিলে আপোনালোকৰ বিভিন্ন ধৰণৰ আপোনালোকৰ এপছ আহিব মোবাইলত এতিয়া চাই লওক বিভিন্ন ধৰণৰ টাইপিং আপোনালোকে ইয়াতো প্ৰেক্টিচ কৰিব পাৰে টাইপিং টেষ্ট চাই যাব ইয়াতো অপশ্যন যায় এইটো চেকিং ইউৰ টাইপিং স্কিল ইন এ 1 মিনিট আপোনালোকে যিমান মিনিটৰ লাগে আপোনালোকৰ সাপোজ ইয়াতে আহিব 1 মিনিট 2 মিনিট 3 মিনিট আপোনালোকৰ যিমান মিনিটৰ হাইষ্ট 10 মিনিটলৈকে যেতিয়া আপোনালোকে এইটো লগ ইন কৰি ল'ব আপোনালোকে তেতিয়া মানে বেছিও পাব কিন্তু মই বেছি সবতকৈ কোনটো এপছটো ইউজ কৰোঁ ইয়াতে কোনটো এপছটো বেছিকৈ ভাল য'ত আমি টাইপিং টেষ্ট কৰিব পাৰি মোবাইলত সেইটো মই এপছটো দেখুৱাই দিছোঁ এতিয়া সেই এপছটো হ'ল এতিয়া typing.com এইটো যাব আপোনালোকে যেতিয়া গুগলে সাৰ্চ কৰিব টাইপিং টেষ্ট তেতিয়া আপোনালোকৰ অপশ্যনটো আহিব typing.com ইয়াতে যাব তেতিয়া ইয়াতে যোৱাৰ পিছত আপোনালোকৰ ইয়াতে গুগলত আপোনালোকে লগ ইন কৰি ল'ব আপোনালোকৰ প্ৰথমতে লগ ইন কৰা অপশ্যন আহিব তাত আপোনালোকে লগ ইন কৰিব যেতিয়া লগ ইন কৰিব আপোনালোকৰ এটা একাউণ্ট হৈ যাব একাউণ্ট ক্ৰিয়েট হৈ যোৱাত আপোনালোকে একদম বেছিকৰ পৰা আপোনালোকে কি কৰিব পাৰিব কম্পিউটাৰটো আপোনালোকে কি কৰিব পাৰিব প্ৰেক্টিচ কৰিব পাৰিব ইয়াত দিয়া আছে লেচন এতিয়া লেচন দিয়া আছে আপোনালোকে লেচন অপশ্যনটো দেখাই পাইছে আৰু লেচন আপোনালোকে একেবাৰে ষ্টাৰ্ট কৰিব পাৰিব বেছিকৰ পৰা লেচনত ইয়াতে দিয়ে আছে আপোনালোকৰ স্কিল বিল্ডাৰ একুৰেচি ফ'কাছ নাম্বাৰ লেটাৰ্ছ নাম্বাৰৰ কেনেকুৱা প্ৰেক্টিচ কৰিব এইটো কিবৰ্ডৰ এই নাম্বাৰবিলাক কেনেকুৱা প্ৰেক্টিচ কৰিব আৰু এলফাবেটৰ কেনেকুৱা প্ৰেক্টিচ কৰিব ইয়াত গোটেইখিনি দিয়া থাকিব এডভান্স চিম্বল মানে কোনবিলাক চিম্বলটো আপোনালোকৰ এইবিলাক চিম্বল বহুতৰে অসুবিধা হয় কোনটো চিম্বল কেনেকুৱা দি দিম হাতে কোনটো ফিংগাৰটো কোনটো যাব কোনটো আঙুলিটো ক'ত যাব এইটো মানে গোটেইখিনি এতিয়াত আপোনালোকৰ প্ৰেক্টিচ কৰিব পাৰিব গতিকে এতিয়া আপোনালোকক মই দেখুৱাম যে লেচন টাইপিং কেনেকুৱা কৰে সেইটোহে দেখাম মই এতিয়া আপোনালোকক এইটো লেচন বুলি অপশ্যন আছে না সেই লেচনত ক্লিক কৰি দিব লেচনত ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা আহিব টাইপিং টেষ্টটো মই এতিয়া জাষ্ট দেখুৱাইছোঁহে মানে আপোনালোকক যে টাইপিং সঁচাকৈ প্ৰেক্টিচ কেনেকুৱা কৰিব পাৰি আপোনালোকক লেচনতো আপোনালোকৰ কি থাকিব বহুতখিনি লেচন আপোনালোকৰ বেছিকৰ পৰা পুৰা হাই লেভেললৈকে থাকিব কিন্তু এতিয়া জাষ্ট মই আপোনালোকক দেখুৱাৰ কাৰণে এটা টেষ্ট দেখুৱাম যে সঁচাই কেনেকুৱা আপোনালোকৰ কাম কৰে নে নকৰে এইটো টেষ্ট বোলা অপশ্যন আছে টেষ্ট অপশ্যনত আপোনালোকে ক্লিক কৰি ল'ব এইটো মই আপোনালোকৰ টেষ্টটোৱে দেখুৱাম এইটো দেখুৱাৰ কাৰণে আপোনালোকৰ মই লৈছোঁ এতিয়া 1 মিনিটত লৈছোঁ 1 মিনিট টাইপিং টেষ্ট মুঠেই 1 মিনিটত লৈছোঁ আপোনালোক জাষ্ট দেখুৱাৰ কাৰণে 1 মিনিট টাইপিং টেষ্ট এইটো আহিল এইটো অহাৰ পিছত এতিয়া আপোনালোকৰ তলত অপশ্যন আহিব এইবিলাক হ'ল মই আগতে প্ৰেক্টিচ কৰাৰ কাৰণে আহিছে এতিয়া জাষ্ট 1 মিনিট টাইপিং বা 3 মিনিট 5 মিনিট যিমান লয় এতিয়া আহিছে টেক এনাডাৰ 3 টেষ্ট টু ষ্টাৰ্ট ট্ৰেকিং ইউৰ প্ৰগ্ৰেছ যেতিয়া আপোনালোকৰ ইয়াতে যেতিয়া আহিব টেক এনাডাৰ টেষ্টৰ কাৰণে দিছে এতিয়া ইয়াতে তেনেকুৱা অপশ্যন আহি যাব আপোনালোকে দেখাই পাব এতিয়া আহিছে এতিয়া অপশ্যনটো আহিছে আপোনালোকে দেখাই পাইছে এতিয়া অপশ্যনটো এতিয়া আপোনালোকে ইয়াতে যেতিয়া আপোনালোকে বুটনটো ফাৰ্ষ্টতে যে কি প্ৰথমতে কি আছে হুৱেন টাইপ কৰাৰ লগে লগে আপোনাৰ অপশ্যনখিনি গোটেই টাইপ কৰিব পৰা অপশ্যনখিনি এতিয়া আহি যাব মানে আপোনালোকৰ টাইপ টেষ্টটো ষ্টাৰ্ট হ'ব গতিকে মই এতিয়ালৈকে ক্লিক কৰা নাই এতিয়া ক্লিক কৰিব সেইটো টাইপিংটো কি হ'ব ষ্টাৰ্ট হৈ যাব গতিকে 3 মিনিটত এতিয়া মই টাইপিং টেষ্টটো কৰিম এতিয়া আপোনালোকে চাই যাব আহিছে এতিয়া আহি গৈছে না আপোনালোকে আৰামত টাইপিং কৰিব পাৰিছে এইটো আপোনালোকে দেখাই পাই আছে এনেকুৱা আপোনালোকে টাইপিং টেষ্টটো আপোনালোকে কৰিব পাৰিব এনেকুৱা কৰিব পাৰিব এতিয়া আপোনালোকে গমে পালে যে যিবিলাকৰ ঘৰৰ কম্পিউটাৰ বা লেপটপ নাথাকে মোবাইলতে কিবৰ্ড
আৰু যিটো আমাৰ OTG কেবল ইউজ কৰি কেনেকৈ ঘৰতে কম্পিউটাৰ টেষ্টৰ কাৰণে প্ৰেক্টিচ কৰিব পাৰি যিবিলাকৰ টাইপিং স্পীড নহয় বা আৰু যিবিলাকে মানে বিশেষকৈ কীবোৰ্ডটো ভালদৰে ইউজ কৰিব নাজানে কোনটো কি কামত ইউজ কৰে এইটো আটাইখিনি ভালদৰে জানিব পাৰিব গতিকে আপোনালোকে ঘৰতে প্ৰেক্টিচ কৰক যিবিলাকৰ কম্পিউটাৰ বা লেপটপ নাথাকে আপোনালোকৰ নিজৰ স্পীডটো কেনেকৈ বঢ়াব পাৰি ঘৰতে প্ৰেক্টিচ কৰক যাতে আপোনালোকৰ হাতটো স্পীড হয় মানে কিন্তু আপোনালোকে যিবিলাকে কম্পিউটাৰ ক্লাছ লৈছে সিহঁতে ভালদৰে জানে যে কম্পিউটাৰৰ কোনটো কাম কি মানে ভালদৰে ইউজ হয় কম্পিউটাৰ ভালদৰে জানে কিন্তু মানে স্পীড বঢ়োৱাৰ কাৰণে প্ৰেক্টিচ কৰিব যিবিলাকে মানে নোৱাৰে একেবাৰে বা যিবিলাকৰ শ্ল' তেতিয়া আপোনালোকে ঘৰতে থাকি এনেকুৱা প্ৰেক্টিচ কৰিব আৰামত পাৰিব প্ৰেক্টিচ কৰি গতিকে বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো এইখিনি আছিল আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ভাল লাগিলে লাইক কৰিব আৰু যিবিলাকে মোৰ চেনেল নতুনকৈ আছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ তেতিয়াহে আপোনালোকে মোৰ পৰা নতুন নতুন তেনেকৈ ভিডিঅ' পাই থাকিব থেংক ইউ